হে বন্ধুসকল, আমি প্ৰতিদিনে আমাৰ ওচৰে পাজৰে এনে কিছুমান লোকক দেখা পাওঁ যিসকলক ঈশ্বৰে অলপ বেলেগ ধৰণে বনাই পঠাইছে। কিন্তু বন্ধুসকল, এইবোৰ সামান্য কথা। কিন্তু আজি মই আপোনালোকৰ ওচৰত এনে পাঁচজন লোকক দেখুৱাম যিসকল লোকক দেখি আপুনিও নিশ্চয় আচৰিত হ'ব। তেন্তে বন্ধুসকল, মই সুহেব আৰু আপুনি চাই আছে জানোহাক ইউটিউব চেনেল। বন্ধুসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগত নিশ্চয় চেনেলটি ছাবস্ক্রাইব কৰি ল'ব, কিয়নো এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' মই আগলৈ নিশ্চয় দি থাকিম। বন্ধুসকল, বহুতো ৰিচাৰ্জ কৰাৰ মতে কোৱা হয় যে 1000 জনী মহিলাৰ ভিতৰত মাত্ৰ এজনী মহিলাহে যমজ সন্তান জন্ম দিয়ে। বন্ধুসকল, আমি সকলো জানো যমজ অর্থাৎ একেলগে দুটা শিশু জন্ম হোৱা। কিন্তু বন্ধুসকল, আপোনালোকে কেতিয়াবা শুনিছিল নে একেলগে তিনিটা শিশু জন্ম হোৱা? বন্ধুসকল, এই ৰেকৰ্ডটো কৰিছে হেলা কাৰ্চিয়ে। 2006 চনত বিশ্বত পোনপ্ৰথমবাৰৰ বাবে তেওঁ একেলগে তিনিটা সুস্থ শিশু জন্ম দিছিল আৰু বৰ্তমান সময়লৈকে এই ৰেকৰ্ডটো আজিলৈ ভংগ হোৱা নাই। বন্ধুসকল, বৰ্তমান সময়তো তেওঁৰ এই তিনিটা শিশু সুস্থ আৰু সবল আছে। নাম্বাৰ 4, দা ফেষ্ট টাইম। এডৱাৰ্ড মৰ্ডৱাৰ বিশ্বৰ এনে এজন ব্যক্তি যিজনক এক্সট্ৰা বডি বাৰ্ডৰ বিষয়ে সমগ্ৰ পৃথিৱীতে জনা যায়। বন্ধুসকল, আচলতে তেওঁৰ দুখন মুখ আছে আৰু ইয়াৰ বাবে তেওঁ সমগ্ৰ পৃথিৱীতে বৰ্তমান সময়ত প্ৰসিদ্ধ। তেওঁৰ মুখৰ পিছফালেও এটা সৰু মুখ আছে। অৱশ্যে তেওঁ সেই মুখটোৰে কথা কব নোৱাৰে, কিন্তু তেওঁ সেই মুখখনত সদায় এটি হাঁহি থাকে। বন্ধুসকল, কিছুদিন পিছত তেওঁ নিজৰ এই মুখখনৰ বাবে সম্পূৰ্ণ হতাশ হৈ পৰে আৰু যাৰ ফলত তেওঁ কেইদিনমান পিছতে হত্যা কৰে। তেওঁ বিশ্বৰ একমাত্ৰ এনে এজন ব্যক্তি আছিল যিজনৰ দুখন মুখ আছিল। নাম্বাৰ 3, লেগ ইট আউট। জাৰ্মানীত বাস কৰা জৰ্জ লিপাৰ্ট নামৰ এই ব্যক্তিজনৰ তিনিটা ভৰি আছিল। হয় বন্ধুসকল, আচলতে ব্যক্তিজনৰ তিনিটা ভৰি আছিল। দুটা ভৰিৰ উপৰিও এটা ভৰি তেওঁ এক্সট্ৰাকৈ ওলাই আহিছিল। তেওঁ কৈছিল যে তেওঁ নিজৰ তৃতীয় ভৰিৰে সম্পূৰ্ণ সুখী আছে। তেওঁ নিজৰ এই তিনিটা ভৰিৰে ভালভাৱে খোজকাঢ়িব পাৰিছিল, কিন্তু পিছলৈ কিবা এটা ৰোগত আক্ৰান্ত হোৱাৰ পিছতে তেওঁৰ সেই তৃতীয় ভৰিখন বেয়া হবলৈ ধৰিলে আৰু লাহে লাহে সেই ভৰিখন ফ্ৰেকচাৰ হৈ গল। বন্ধুসকল, পিছলৈ 62 বছৰ বয়সত কিবা এটা ৰোগৰ ফলত তেওঁৰ মৃত্যু হৈ গল। নাম্বাৰ 2, কিং অফ হাৰ্ট। 2001 চনত টিচান স্পিড নামৰ এজন ব্যক্তিৰ হাৰ্ট এটেক আহিছিল, যাৰ ফলত তেওঁক হস্পিটেলত ভৰ্তি কৰোৱা হল। তেওঁ কৈছিল যে তেওঁৰ আগতো এটা হাৰ্ট এটেক আহিছিল, যিটোৰ ফলত তেওঁ আগতেও এবাৰ হস্পিটেলত ভৰ্তি হৈছিল। বন্ধুসকল, তেওঁ ভাবিছিল যে তেওঁৰ এইটো দ্বিতীয় হাৰ্ট এটেক। কিন্তু বন্ধুসকল, তেতিয়া ডক্টৰে ৰিচাৰ্জ কৰাৰ পিছত এটা আচৰিত কথাই ক'লে। ডক্টৰে ক'লে যে এইটো তেওঁ দ্বিতীয় হৃদয়ৰ প্ৰথমটো হাৰ্ট এটেক। হয় বন্ধুসকল, আচলতে যেতিয়া স্মিথৰ প্ৰথমটো হাৰ্ট এটেক আহিছিল, তাৰ ফলতে তেওঁ এটা দ্বিতীয় হৃদয়ো সৃষ্টি হৈ গৈছিল, যাৰ ফলত তেওঁৰ গাত দুটা দুটা হৃদয় আছিল। বন্ধুসকল, আমাৰ শৰীৰত সাধাৰণতে এটা হৃদয় আছে, কিন্তু স্মিথৰ এই দুটা হৃদয়েৰে বৰ্তমান সময়তো তেওঁ জীয়াই আছে। নাম্বাৰ 1, এলফি নামৰ এই শিশুটিৰ গাত দুটা DNA আছে। হয় বন্ধুসকল, এই শিশুটিৰ গাত দুটা DNA আছে, কিন্তু কৈ দিওঁ, আমাৰ দৰে সাধাৰণ মানুহৰ গাত সাধাৰণতে এটা DNA থাকে। আমাৰ গাত থাকে 6টা ক্ৰমজম, কিন্তু এলফি নামৰ এই শিশুটিৰ গাত আছে 7টা ক্ৰমজম, লগতে এটা এক্সট্ৰাকৈ DNAও আছে। বিশ্বৰ একমাত্ৰ এনে এটা মানুহ যাৰ গাত দুটাকৈ DNA আছে, কিন্তু এই দুটা DNA থকাৰ ফলতো তাৰ কিবা অসুবিধা হৈছিল। বন্ধুসকল, সি ভালকৈ উশাহ নিশাহ ল'ব পৰা নাছিল আৰু ইয়াৰ ফলতে ডক্টৰে এটা ঘোষণা কৰিলে যে এলফি বেছি দিনলৈ জীয়াই থাকিব নোৱাৰে। তেন্তে বন্ধুসকল, এইকেইজন আছিল বিশ্বৰ 5জন আজব ব্যক্তি। এনেকুৱা ধৰণৰ আৰু মানুহ আছে আমাৰ এই পৃথিৱীখনত। যদি আপোনালোকে চাব বিচাৰে তেতিয়া নিশ্চয় কমেণ্ট কৰি জনাই দিব, লগতে ভিডিঅ'টি ভাল লাগিল নে বেয়া লাগিল সেইটোও জনাই দিব। বন্ধুসকল, ভাল লাগিলে অৱশ্যে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব নাপাহৰিব আপোনাৰ বন্ধুৰ লগত। আৰু এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং তথা আমোদজনক ভিডিঅ' আগলৈ চাবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি লগতে ঘণ্টা বটনটো দবাব বুলি আশা থাকিল। তেন্তে আজিৰ ইমানখিনিয়ে। ধন্যবাদ। জয় অসম, জয় ভাৰত।